অসমবাসীলৈ আমি এবাহতে সেৱা জনাইছো। যোৱা মে মাহৰ 9 তাৰিখৰ পৰা নামৰূপ পাঁচজন নাট্যগোষ্ঠীয়ে বৰ্তমান মহামাৰী যি ভয়াবহ ৰূপ ধাৰণ কৰিছে, কৰোনা মহামাৰী পৰিত্ৰাণ পাবলৈ আমি ফেচবুকৰ জৰিয়তে অনলাইন যোগে আমি মহাপুৰুষজনাৰ কীৰ্তন পুথি পাঠ অনুষ্ঠান এভাগি আমি আৰম্ভ কৰিছিলোঁ। আজি এই 4 মাহৰ সফল সমাপ্তি ঘটিছে। এই এপাহতে অসমৰ বিভিন্নজন ভকতে আমাক যেনেদৰে সহায় সহযোগিতাৰে আমাৰ পাঠভাগত অংশগ্ৰহণ কৰিলে, তেখেতসকললৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আপোনালোকক জনাবলৈ পাইছোঁ, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ 185 জন ভকতে আমাৰ এই অনুষ্ঠান ভাগিত অংশগ্ৰহণ কৰিলে। তাৰ মাজতেই প্ৰথম প্ৰথম আমাৰ ঢেকীয়াখোৱা বৰনামঘৰৰ গোসাঁই প্ৰভু অৱনী গোস্বামীদেৱৰ দ্বাৰা আমাৰ অনুষ্ঠান ভাগ আৰম্ভ হৈছিল। তাৰ পিছতেই অসমৰ প্ৰসিদ্ধ খনিকৰ পুথি নামঘৰ, লেটেকুজান পুখুৰী নামঘৰ, পটদুৱা থান, আমাৰ তেনেকৈ অসমৰ বিভিন্ন যথেষ্ট সত্ৰ নামঘৰসমূহৰ পৰা আমাৰ অনুষ্ঠান ভাগিলৈ পাঠ আৰম্ভ হৈছিল। মোৰ মনত পৰিছে ঢকুৱাখানাৰ নামঘৰ ভাগত পৰা আমাৰ এই পাঠ আগবঢ়াইছিল। তেখেতসকললৈ আমাৰ অনুষ্ঠানৰ তৰফৰ পৰা সমূহ 185 জন ভকতলৈ আমাৰ ধন্যবাদ আৰু সেৱা নিবেদিছোঁ। ধন্যবাদ। নামৰূপৰ পাঁচজন্য সাংস্কৃতিক সমাজে বৰ্তমান মহামাৰীৰ পৰা মুক্ত হ'বৰ কাৰণে যি কীৰ্তন পাঠৰ আয়োজন কৰিছে, আমি এই প্ৰয়াসৰ শলাগ লৈছোঁ আৰু হাৰমনিতেই গোবিন্দ চৰণত প্ৰাৰ্থনা জনাইছোঁ। গোবিন্দ মহাপ্ৰভুৱে সকলোকে কৃপা কৰক। আমাৰ পাঁচজন্য নাট্যগোষ্ঠীৰ সৌজন্যত যোৱা 2 মাহ ধৰি অবিৰতভাৱে আমি কীৰ্তন পাঠ অবিৰতভাৱে অনুষ্ঠিত কৰিছিলোঁ। অসমৰ বিভিন্ন প্ৰান্তৰ সমস্তজন ভকত বৈষ্ণৱ তথা আই মাতৃসকলে সহযোগিতা আমাক আগবঢ়াইছিলে আৰু এই অনুষ্ঠান ভাগি আমি আজি সামৰণি হিচাপে আমি আজি আমাৰ হাৰনগৰী বৰনামঘৰতে এভাগি শৰাই আৰু অন্ন দি আমি অনুষ্ঠান ভাগি সামৰণি কৰিছোঁ। আৰু এইখিনি কৰিব যাওঁতে আমাৰখিনি বহুত ভুল ভ্ৰান্তি থাকিব পাৰে, সৰ্বদুখ সৰ্ব অপৰাধখিনি মৰিখন কৰিব আৰু লগতে অনাগত দিনত আমাৰ পাঁচজন্য নাট্যগোষ্ঠীলৈ আপোনালোকৰ আশীষ নিৰ্মালী আপোনালোকে যাতে প্ৰদান কৰে, তাৰ বাবে মই সাধাৰণ সম্পাদক তথা প্ৰতিষ্ঠাপক হিচাপে আপোনালোকৰ ওচৰত বৰজোৰে মিনতি কৰিছোঁ। আৰু আমাৰ এই পাঁচজন্য নাট্যগোষ্ঠীয়ে আমি ভাওনা ৰাস আদি কৰি আমি বিভিন্ন অনুষ্ঠান আমি হাতত লৈছোঁ আৰু আশা কৰোঁ আপোনালোকে এই আমাৰ অনুষ্ঠান ভাগি কৰিবলৈ যাওঁতে আপোনালোকৰ সহায় সহযোগিতা আৰু দিহা পৰামৰ্শ যাতে দি আমাক কৃতাৰ্থ কৰে। ধন্যবাদ। কৃষ্ণ জয় জয়তে সদু অসমবাসী ৰাইজক নামৰূপ পাঁচজন্য নাট্যগোষ্ঠীৰ তৰফৰ পৰা আমি সেৱা জনাইছোঁ। আজি প্ৰায় 4 মাহ ধৰি আমি ফেচবুক লাইভৰ জৰিয়তে বৰ্তমানলৈকে যি কৰোণা মহামাৰীৰ ৰূপ মানে সংসাৰ ৰূপ ধাৰণ কৰিছে, সেই পৰিত্ৰাণৰ নিমিত্তে আমি এক কীৰ্তন পুথি অবিৰত কীৰ্তন পুথি পাঠৰ আমি আয়োজন কৰিছিলোঁ। আমি ঢেকীয়াখোৱা নামঘৰৰ পৰা আৰম্ভ কৰি অসমৰ প্ৰায়বিলাক সত্ৰৰ পৰা আমাৰ আমি যি সহযোগিতা পাইছিলোঁ, আমি এই পদক্ষেপতে তেখেতসকলক আমি ইয়াৰ পৰাই আমি সেৱা জনাইছিলোঁ আমাক সহযোগ কৰাৰ বাবে। আৰু বৰ্তমানেও যি আমাৰ এতিয়াও যি কৰোণাত আক্ৰান্ত হৈ আছে, আমি পাঁচজন্য নাট্যগোষ্ঠীৰে ভগৱানৰ ওচৰত এতিয়াও প্ৰাৰ্থনা জনাইছোঁ তেখেতসকল যেন অতি সোনকালে সুস্থ হৈ উঠে আৰু যিসকলে এই মহামাৰীত প্ৰাণ হেৰুৱাইছে আমি সকলোৰে আত্মাৰ সদগতিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব, আমি নামৰূপ পাঁচজন্য নাট্যগোষ্ঠীয়ে ভৱিষ্যতেও যাতে ৰাইজৰ সহায়ৰ বাবে আমি কাম কৰিব যাব পাৰোঁ, এয়াই আমাৰ লক্ষ্য আৰু উদ্দেশ্য। ধন্যবাদ।